বেদখলকারী কৱলত ঐতিহাসিক সাম ধরা গল, হাজার হাজার গছ নোহা হল গড়টোর কোনে কেনেকৈ সামধরাগড়ৰ বাতি বেদখল কৰিছে চাওক। কলিয়াবৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথে সামধরাগড়ত ঘৰ বনাইছে একাংশ লোকে। গড়টোত থকা শ শ গছ কাটি উদং কৰিলে এইসকল বেদখলকাৰী। 2001 চনত আকৌ কংগ্ৰেছ চৰকাৰ আহিল আৰু তাৰ পিছৰ পৰা তাত অবিৰতভাৱে বেদখল আৰম্ভ হ'ল। অকল বেদখলেই নহয়, তাৰ মাটি কাটি নি মানুহৰ ঘৰ বনাবলৈ আৰম্ভ কৰিলে। 1538 চনত নিৰ্মাণ কৰা হৈছিল গড়টো। আহোম স্বৰ্গদেউ প্ৰতাপ সিংহই ৰাজ্য ৰক্ষাৰ্থে নিৰ্মাণ কৰা চামধৰা গড়টো বেদখলকাৰীৰ পৰাও বাচি নাথাকিলগৈ। এইটো স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনতে অসমক ৰক্ষা কৰা এটা ডাঙৰ গড়, অবৈধ প্ৰাচীৰৰ দৰে, চীনৰ প্ৰাচীৰ যেনেকৈ দীঘলীয়া। এই গড়টো উত্তৰ পাৰ আৰু দক্ষিণ পাৰ দুয়োটা পাৰ মিলি আহোম ৰজাই কৰিছিল। আহোম যুগৰ শৌৰ্য বীৰ্যৰ প্ৰতীক মধ্যযুগতে নিৰ্মাণ কৰা চামধৰা গড়টো সংৰক্ষণটো পিছৰে কথা। বেদখলকাৰীক দেখিও নেদেখাৰ ভাও জুৰিছে স্থানীয় প্ৰশাসন তথা চক্ৰ বিষয়ায়ো। বৰ্তমানে আমাৰ বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই এই বিষয়ে ভালকৈ জানে। সংৰক্ষণৰ কাৰণে এটা নিৰ্দেশ জাৰি কৰিছিল আৰু সংৰক্ষিত অঞ্চল বুলি ঘোষণা হৈছিল। সংৰক্ষণটো আগফালে হ'ল, পিছফালে নহ'ল। প্ৰত্নতত্ত্ব সঞ্চালকালয়ৰ অধীনত থকা গড়টোৰ উত্তৰ দিশত হৈছে ভয়ংকৰ বেদখল। যাৰে মন গৈছে সিয়ে দখল কৰিছে ঐতিহাসিক চামধৰা গড়। সকলো দেখিও যেন নেদেখাৰ ভাও জুৰিছে স্থানীয় প্ৰশাসনে। স্থানীয় ৰাইজে বহুবাৰ গড়টো বেদখলমুক্ত কৰি সংৰক্ষণৰ বাবে আহ্বান জনাইছিল যদিও প্ৰশাসনে কোনো কথাই গুৰুত্ব নিদিলে স্থানীয় ৰাইজৰ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বেদখলকাৰী কৱলত ঐতিহাসিক চামধৰা গড়, হাজাৰ হাজাৰ গছ নোহোৱা হল গড়টোৰ পৰা। কোনে কেনেকৈ চামধৰা গড়ৰ বাতি বেদখল কৰিছে চাওক। কলিয়াবৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথে চামধৰা গড়ত ঘৰ বনাইছে একাংশ লোকে। গড়টোত থকা শ শ গছ কাটি উদং কৰিলে এইসকল বেদখলকাৰী। 2001 চনত আকৌ কংগ্ৰেছ চৰকাৰ আহিল আৰু তাৰ পিছৰ পৰা তাত অবিৰতভাৱে বেদখল আৰম্ভ হ'ল। অকল বেদখলেই নহয়, তাৰ মাটি কাটি নি মানুহৰ ঘৰ বনাবলৈ আৰম্ভ কৰিলে। 1538 চনত নিৰ্মাণ কৰা হৈছিল গড়টো। আহোম স্বৰ্গদেউ প্ৰতাপ সিংহই ৰাজ্য ৰক্ষাৰ্থে নিৰ্মাণ কৰা চামধৰা গড়টো বেদখলকাৰীৰ পৰাও বাচি নাথাকিলগৈ। এইটো স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনতে অসমক ৰক্ষা কৰা এটা ডাঙৰ গড়, অবৈধ প্ৰাচীৰৰ দৰে, চীনৰ প্ৰাচীৰ যেনেকৈ দীঘলীয়া। এই গড়টো উত্তৰ পাৰ আৰু দক্ষিণ পাৰ দুয়োটা পাৰ মিলি আহোম ৰজাই কৰিছিল। আহোম যুগৰ শৌৰ্য বীৰ্যৰ প্ৰতীক মধ্যযুগতে নিৰ্মাণ কৰা চামধৰা গড়টো সংৰক্ষণটো পিছৰে কথা। বেদখলকাৰীক দেখিও নেদেখাৰ ভাও জুৰিছে স্থানীয় প্ৰশাসন তথা চক্ৰ বিষয়ায়ো। বৰ্তমানে আমাৰ বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই এই বিষয়ে ভালকৈ জানে। সংৰক্ষণৰ কাৰণে এটা নিৰ্দেশ জাৰি কৰিছিল আৰু সংৰক্ষিত অঞ্চল বুলি ঘোষণা হৈছিল। সংৰক্ষণটো আগফালে হ'ল, পিছফালে নহ'ল। প্ৰত্নতত্ত্ব সঞ্চালকালয়ৰ অধীনত থকা গড়টোৰ উত্তৰ দিশত হৈছে ভয়ংকৰ বেদখল। যাৰে মন গৈছে সিয়ে দখল কৰিছে ঐতিহাসিক চামধৰা গড়। সকলো দেখিও যেন নেদেখাৰ ভাও জুৰিছে স্থানীয় প্ৰশাসনে। স্থানীয় ৰাইজে বহুবাৰ গড়টো বেদখলমুক্ত কৰি সংৰক্ষণৰ বাবে আহ্বান জনাইছিল যদিও প্ৰশাসনে কোনো কথাই গুৰুত্ব নিদিলে স্থানীয় ৰাইজৰ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।